हेलो एवरीवन वेलकम बैक टू माय यूट्यूब चैनल आज आमी वैक्सीन लब गई आसो बेबी सेकेंड डोज मैं टू एंड हाफ मान्थ तो लखीमपुर गई आसो खबला इतना रेडी हलो आम देखा देखिए अपना और आम पेनलेस वैक्सीन तो लो आसो रेडी हो गलो इतना रेडी को रेडी करालो ऊल्ह जा আপনাদের দেখাই থাকিম কি হয় কি নহয় আর ভ্যাকসিন তো কোন ভ্যাকসিন দিয়েছে আপনার পিছু জানামগে আর ফিভার হয়েছে না সাইড এফেক্টসগুলো কই দিমগে এই ভিডিওতে সো চাই থাকিব রেডি বেবির আফিট আমার আফিট ইয়াই আমি গই আছে না ম্যাডাম ওকে আমি ওলাই গলো গোগামুখৰ মেইন ৰোড লখিমপুৰ সো আপোনালোকেও আমাৰ লগত গৈ থাকক এয়া আমাৰ গলো গলো পুৰা ফূৰ্তিত গৈ আছে গাড়ীত উঠিব পাই পুৰা ফূৰ্তি আৰু আজি ৱেডাৰটো ইমান ধুনীয়া আছিলে নহয় ৰ'দো বেছি নাছিলে আৰু বৰষুণ নাই বাৰু জাষ্ট মানে বহুত প্লিজেণ্ট আছিলে ৱেডাৰটো আৰু চাই বহুত ধুনীয়া লাগিছিলে জেগাবোৰ চাওক এইফালে আপোনাৰ সোৱণশিৰি নদী চাওক কিমান ধুনীয়া লাগিছে পানীটো এইফালে এয়া আমি আহি পালোঁ আহি পাই ৰখি আছোঁ ডক্টৰৰ কাৰণে ৰেডি কৰি আছে তাৰপৰা এয়া দিলে ভেকচিনটো অকণমান কান্দিলে জাষ্ট ভেকচিন লৈ ধুনীয়াকৈ শুই আছে আমি কেণ্টিনত আছোঁ এই অনুষ্কা মাহী আমি এতিয়া ঘূৰি গৈ আছোঁ এয়া আপোনাৰ চাব পাৰে লখিমপুৰ মেডিকেল কলেজৰ গেট বহুত ধুনীয়া হৈছে এয়া কিবা ঢেৰ দোকান বনি গ'ল অলৰেডি আৰু এয়া আমাৰ গ'লোঁ ভেকচিন লোৱাৰ পাছত কান্দা নাই অকণো পূৰা ফূৰ্তি কৰি আছে আৰু টোপনিয়াই আছে পূৰা এয়া আমি গুৱামুখ আহি পালোঁগৈ আৰু অকণমান বজাৰ কেইটামান আছিলে কৰি ল'লোঁ আৰু এতিয়া আমি ওলাই গৈ আছোঁগৈ ষ্ট্ৰং বয় আমাৰ ষ্ট্ৰং বেবি খোল খাই আছে চব এতিয়া আমি ড্ৰেছ চেঞ্জ কৰিম ন না ড্ৰেছ চেঞ্জ এয়া হ'ল ভেকচিনেশ্যন কাৰ্ডটো যোনটো মানে প্ৰাইভেটত যদি আপোনালোকে দিয়ে মানে পে তেতিয়া এইটো দিব আৰু যদি গভৰ্ণমেণ্টত আপুনি ভেকচিনেশ্যন দিয়াই তো এইটো এইটো ভেকচিনেশ্যন কাৰ্ড হয় এইটো ভিতৰত চাই ল'ব পাৰে নাম চাম এড্ৰেছ এড্ৰেছ আশাৰ নাম আৰু ইয়াতে আপোনাৰ চব ডিটেইলছখিনি আছে এইখিনি তাৰপিছত এইখিনি প্ৰাইভেটৰটো যোনটো আমি এতিয়া দি আছোঁ পেইনলেছ বুলি চ' এইখিনিও ধুনীয়াকৈ এনেকুৱা ভেকচিনেশ্যন হেল্থ ৰেকৰ্ড ইয়াতে নাম এড্ৰেছ এইবোৰ দিয়া আছে আৰু এয়া
birth details kida aru eta apna growth chart hoy height weight chart aru ekhale developmental milestone kida ase aru apnar most important eya vaccination record yate ase yate kuntu kuntu beji dibo lage hebur ase 6 weeks 10 weeks keta keta dibo lage sob yat dia ase tapsot kuntu beji dia hoise ebulu sob pass kor dise yat so here aru etu card to bikhoy vaccine la har pasot ghorot parcel eta ahi asile so loi lolu heya hilofi boli eta app asile tate moi order disilu reusable diapers boli najanu kenuka hoy use kori sam boli order to dilu aru so enuka cute bag duta rahise tinter set asile actually pad ho etu apni bhorabo laibo pendot so moi apnan dekhai asu kenuka bhoram ya khulisu ya eta duta aru ephale tinta so etu etat moi try kori salu bhorai aru kapur tu soft hoy khali apni গরম দিনত অকণ গরম পাব সাকে কিন্তু ঠান্ডা দিনত ভাল হব গরম উম হৈ থাকিব আৰু পেডটো এয়া মই ভৰাই দিলো এটো আপুনি ধুই মেলি ইউজ কৰি থাকিব পাৰে মানে বহুত দিন লৈকে সো সাউন কেনেকা হয় ইউজ কৰি